এই মোর মুঠু একেবারে মাটিত পুতি থই গল। এটা কাক কি বলি কম, কার ভাবে হেরুয়াইছো মই মোর পরিচয়, এই মিছা পরিচয় লই মই গোটেই জীবন জিয়াই থাকিব লাগিব। এনেকৈ এখন মিছা সংসার করি তাইনো এইটো কম বেয়া কাম করিল নে বাৰু, মাক দেউতাকৰ মুখলৈ চাবই নোৱাৰা হৈছে, তাইক লৈ বৰ ফুটনি মাৰি আছিল তো, এতিয়া গম পাইছে। মই তোমাক কিমানবাৰ কৈছো যে তাইৰ কথা ভাবি কালি নাথাকিবা, তাইৰ নামত চকুলো টুকিলে মই অপমান বোধ কৰো। শইকীয়া। হয় স্যার, কোক অফিসত ইমান এটা ডাঙৰ ঘটনা হৈ গ'ল আৰু আপুনি মোক কোৱাই নাই যে। ছাৰ, আচলতে যোৱাকালি আপোনাৰ ঘৰলৈ যোৱা উদ্দেশ্য মোৰ সেইটোৱে আছিল, কিন্তু কথাটো আপোনাক ক'বলৈ বেয়া লাগি ছাৰৰ আগতে কৈ আহিলোঁ। কিন্তু অফিচৰ একাউণ্টছ ডিপাৰ্টমেণ্টত ইমানকেইজন মানুহ থাকোঁতে এনেকুৱা এটা ঘটনা কেনেকৈ হ'বলৈ পালে? এইবোৰ আচলতে বহুত কথা ছাৰ। বাৰু আপুনি আজৰি হওকচোন, মই সকলো কথা ক'ম। ঠিক আছে বাৰু, মই সোনকালে অফিচ অহাৰ চেষ্টা কৰি আছোঁ। আপোনাৰ যিকেইজন মানুহৰ ওপৰত সন্দেহ হৈছে সেইকেইজনৰ ওপৰত নজৰ ৰাখিব। হ'ব ছাৰ। জোৰোণৰ দিনা কথা এটা সুধিম বুলি ভাবি আছিলো। কি কথা? তোমাক মেহেন্দি কোনে লগাই দিছিল? আমাৰ ওচৰৰে পাৰ্লাৰৰ ছোৱালী এজনীয়ে। কিয় সুধিলা? ইমান ধুনীয়া লাগিছিল ডিজাইনটো, চাওঁ চাওঁ চাওঁচোন। এনেকুৱাটো নাছিল ডিজাইনটো। মানে? মানে মই দেখাত কিবা? তুমি চাগে বাৰ হাতৰ ডিজাইনটোৰ কথা কৈছা, তাইৰ এইবিলাকত বিৰাট চখ, তাই বৰ ধুনীয়াকৈ লগাইছিল। তহঁত এতিয়া যা, এইবোৰ পিছত কৰিলে হ'ব। আৰু তহঁতে ইয়াত কি কৰি আছ? বাহিৰত মানুহ এজন আহিলেও মাত এষাৰ দিবলৈ মানুহ এজন নাই। তুমি আছাই দেখোন। এতিয়াৰ পৰা এইবোৰ কাম মোৰ নহয়। তুমি কলৈ যোৱা? নাই, এনেই ৰবা। এইখন ঘৰত কিছুমান নীতি নিয়ম আছে। মা পাছত নহয় মানে মই কেতিয়া কাক কি ক'ব লাগে সেয়া আনৰ পৰা শিকিব লাগিব বুলি মই নাভাবোঁ। আৰু শুনা, কিছুমান কথা মই আগতীয়াকৈ ভালকৈ বুজাই দিব বিচাৰোঁ। প্ৰথম কথা, এইখন হ'ল সম্ভ্ৰান্ত মানুহৰ ঘৰ। চাবা যাতে কেতিয়াও যেন এইখন ঘৰৰ মৰ্যাদা হানি নহয়, তাৰ প্ৰতি নজৰ ৰাখিব লাগিব। আৰু দ্বিতীয়তে, মোৰ অনুমতি অবিহনে এইখন ঘৰত কোনো কাম হোৱা নাই, সেই কথাটো জানি থোৱাটো ভাল। মা, তুমি কথাবোৰ কিছুমান কথা শুনিবলৈ বেয়া লাগিলেও সময়মতে কৈ থোৱাটো ভাল। সেইখন ঘৰৰ পৰা অহা ছোৱালী এজনী এইখন ঘৰৰ কথাবোৰ নজনাটোৱেই স্বাভাৱিক। বৌ, কি ভাবি আছা? মাৰ কথাবোৰ তেনেকুৱাই, বেয়া নাপাবা। নাই, কথাবোৰ মোৰ কিবা গণ্ডগোল যেন লাগিছে। আৰু তহঁতৰ কথা ঠিক নাই অ, কামৰ হেঁচাত ছোৱালীজনীয়ে মূৰ তুলিবলৈ সময় পোৱা নাই, আৰু তাই এনেকুৱা এটা কাম কৰিবনে? আৰু মোৰ এতিয়াও কথাবোৰ, বাইদেউ তই এতিয়াও তাইক? তাইক মই বিশ্বাস কৰোঁ, গুণগুণতকৈ তাইৰ ওপৰত মোৰ বিশ্বাস বেছি। ছোৱালী মানুহ এজনী নাই বুলিলেই নাই, কথাটো ইমান সহজভাৱে ল'ব নোৱাৰি নহয়। আৰু এই পলাশ বোলাটো, তাকতো বিয়া ঘৰত এবাৰো দেখা নাপালোঁ, কেনেকৈ যাব? আমিতো কিবা এটা গম পালোঁ হয়, এতিয়া তাই পলাশৰ লগতে গ'ল নে আন কাৰোবাৰ লগতে গ'ল কেনেকৈ গম পাবি?
কথাটো ছয় নিশ্চয়টো কিবা এটা হ'ব লাগিব আৰু তাইটো অভিভাৱক নথকা ছোৱালী নহয় আৰু লগত কি ক'ত নিছে কিবা জাননে লগত মানে কাপোৰ কিছুমান নিছে তুমি কেনেকে গম পালা নাই মানে কাপোৰ কিছুমান দেখা নাই আৰু টকা পইচা বেগ এটা নাই দেখা নিছে বোধহয় অনুমান কৰি সব কথা ক'লে নহয় নহয় নিছে নে নাই নিছে ভাল কৈছোৱা আৰু ক'ত কিনিছে পলাই গৈছে যেতিয়া সুধা হাতে যাব বেগত সোমাই মাত্ৰ কাপোৰ চুৰিছে নিবলৈ আৰু আছে লোকে অশ্ৰু কথাবোৰ তুমি আচ্ছা মোৰ পৰা তুমি কিবা কথা লুকোৱা নাইতো নাই নাই আপোনাৰ পৰা নোৱাৰো কি লুকুৱা কিন্তু এনেকৈ হ'ব মই বুজিছোঁ আৰু এইবোৰ অনুমানত ধৰা কথা নহয় নহয় তাই কালৈ গৈছে আমি তাকে নেজানো তাইটো পলাশলৈ নেযাবও পাৰে কিন্তু পলাশলৈ যোৱা বুলি তাই চিঠিত লিখিছে চিঠি কি চিঠি নহয় মানে আচলতে কি চিঠি নোকোৱা কিয় মানে ৰুণ যোৱাৰ আগতে তাই এখন চিঠি লিখি থৈ গৈছে তুমি এই কথাটো মোক এতিয়া কৈছা যে কম বুলি ভাবিছিলো কিন্তু কলে যদি আপুনি চাওঁ চিঠিখন আন সকলোৱে জানিব লাগিব তাত কি লিখা আছে সেইখন বা ক'ত থাকিল ভাল কৈছা এতিয়া সেইখনেই প্ৰমাণ কাইলৈ যদি সি তাইক এৰি দিয়ে তেতিয়া যা যা আকৌ কোনো দরকার নাই তাই লিখি থৈ যোৱা কথা বুঢ়ীয়াত পঢ়ি শুনা বুলি তাই মোৰ মান সন্মান সকলো শেষ কৰি থৈ গ'ল যেতিয়া তাইৰ চিঠি ইয়াত নপঢ়িবা জ্বলাই পেলো সেইবোৰ এৰা সেইবোৰ আৰু এতিয়া কি দৰকাৰ আছে তোমাৰ ৰুণজুনলৈ কি হ'ল গুণগুণ নিজৰ সন্মানৰ কথা চিন্তা কৰি ছোৱালীজনীক তাই বাৰু এতিয়া কি কৰিব অর্ধাঙ্গিনী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर সেইকাৰণে মুখখন ঢাকি আছে বুজিলা মামী কামনি কৰিব নাপায় নহয় তুমি মোৰ ওচৰত থাকা মামীয়ে মোক ধুনীয়া সাধু ক'ব ঠিক আছে আজি তেনেহলে ময়ো তোমাৰ লগত সাধু শুনিম মামী ষ্টাৰ্ট কৰা আমি
কোৱা সাধু শিল্পী শিল্পী কি কৰি আছা তুমি ইয়াত চাওঁ আহাচোন মই মামীৰ লগত ফোন ভাল ছোৱালী দুষ্ট নকৰে নহয় বলা নাযাওঁ মই কথা শুনে তুমি নাযাওঁ থাকক দিয়া নাই নালাগে কালি দিনত মামীয়ে ভালকৈ ষ্টৰি ক'ব এতিয়া বলা মামীহঁতৰ ভাগৰ লাগিছে নহয় গুড নাইট শিল্পী মামা গুড নাইট কৈ দিয়া আজি মই তোমাক ষ্টৰি শুনাম তোমাৰ যদি মোক কিবা কব লগা আছে কব পাৰা সংকোচ নকৰিবা কি হ'ল একো নকোৱা নহয় মানে মই কি ক'ম মই জানো তোমাৰ মোক কব লগা বহুত কথা আছে মই কি মই মিছা কৈছো নাই মানে আৰু মই এইটোও জানো যে তুমি কোনো কাৰণতে মোক সহজভাৱে ল'ব পৰা নাই কিন্তু এটা কথা মই বুজি পোৱা নাই তুমি নিজকে মোৰ পৰা লুকুৱাব কিয় বিচাৰিছা তোমাৰ এই উৰণি এই বেডৰুমৰ বাবে নিশ্চয় নহয় তুমি যদি নিজকে এনেকৈ মোৰ পৰা লুকুৱাই ৰাখা মোৰ জানো মনত আঘাত নালাগিব তুমি যদি মনত কিবা কথা লুকুৱাই ৰাখিছা মোক ক'ব পাৰা মোক কথা ক'বলৈ তুমি অলপো সংকোচবোধ কৰিব নালাগে তোমাৰ ৰুঞ্জুনলৈ কি হ'ল গুণগুণ এনেকৈ শ্বক খাইছা যে তোমাৰ ৰুঞ্জুনলৈ মনত পৰিছে নেকি মই সেইটোহে সুধিব বিচাৰিছিলোঁ দেখি মমৰ মূৰ্তি এটাৰ দৰে লাগিছে ভগৱানে যেন অতি কষ্টৰে অতি সুন্দৰকৈ তোমাক সজাইছে কলেজত থাকোঁতে মই বহুত কবিতা পঢ়িছিলোঁ হেম বৰুৱাৰ কবিতাৰ এটি পংক্তি মনলৈ আহিছে প্ৰথম নিশাৰ অপৰিচিতা পত্নীৰ দৰে থৰে থৰে পৃথিৱী কঁপিছে মানে আৰ্থকুৱেক কিন্তু এতিয়া সেই ভূমিকম্পৰ কঁপনি মোৰ বুকুৰ মাজত হোৱা যেনহে লাগিছে কৰি পেলালো নিজৰ সন্মানৰ কথা চিন্তা কৰি ছোৱালীজনীক তাই বাৰু এতিয়া কি কৰিব
কিবা এটা হব লাগিলে মই নিজকে কেতিয়াও ক্ষমা কৰিব নোৱাৰিম। সকলো শেষ হৈ গল। মোৰ মান সন্মান, মোৰ আশাৰ ঘৰখন মই ধৰি ৰাখিব নোৱাৰিলো। দুখ মোৰেই, নহ'লেনো মানুহে মোক কৰিব নালাগে। বিয়াৰ আগতো তোমাক লগ কৰিবলৈ গ'লো, তুমি একোৱেই নক'লা, মোৰ পৰা দূৰে দূৰে থাকিলা। তোমাৰ যদি মোক ভাল লগা নাই? নহয়, মই আচলতে তুমি কি ভাবিছা, মই কি তোমাক বুজিবলৈ চেষ্টা নকৰিম? নাই, মই জানো মোক বুজিবলৈ তোমাক দুদিনমান সময় লাগে। এম আই ৰাইট? ঠিক আছে, লোৱা, তোমাক যিমান সময়ৰ প্ৰয়োজন তুমি ল'ব পাৰা। মই ইমানো বেয়া মানুহ নহয় যে তোমাৰ সন্মতি অবিহনে। অ'কে, তুমি শুই যোৱা ভালকৈ। গুড নাইট। মানুহবোৰৰ মানে কাণ্ডক জ্ঞান নাই, লাজো নাপায়। বেলি দুপৰ হ'লহি, এতিয়ালৈকে বিচনাৰ মহ হেৰিব হোৱাই নাই। ইমান সোনকালে উঠিনো কৰিব কি কওকচোন, আৰু মই দেখোন আছোঁ। হ'ব, তই মোক বুজাব নালাগে। ৰাতিপুৱা মই বৌক মাতিবলৈ আহোঁতে দেখিছোঁ দাদা বিচনাত নাই। বিচনাত নাই, দাদা চোফাখনতে শুই আছে। কি? ধরধাঙ্গিনী
আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए स्मॉल म्यूचुअल फंड सही है आइडिया 4G स्नैपडील अनबॉक्स फैशन अनबॉक्स जिंदगी मैनफोर्स कंडोम आरु इंडिका इजी हेयर कलर